नमस्कार इतना बारे सहित स्टुडियोत मैं प्रियंका विशिष्ट साहित्य सांबा हुमेन बरगोहाई देहवसान पुवा छजी आठावन्न मिनट शेष निश्वास त्याग कर कथाशिल्पीगढ़ जी एन आर सी हस्पिटल इहलीला सम्बरण हुमेन बरगोहाई ऊनानब्बे बसर इह संसार चिर पिता मागिले मातृ सूज्य सन्तानगढ़ पुवा तीन बजा विचन ढलि साहित्यगढ़ घर सहयारी दोजने भर्ती करवाय हस्पिटल चिकित्सक पुवा मृत घोषणा कर बरगोहाई चार दिन पूर्व कोविडर सुस्थ हो घर उभति गई कि आज कथा शिल्पीगढ़ साहित्यगढ़ मृत्यु हल और मृत्यु पिछत कोविड परीक्षा करा कोविड परीक्षार अंत चिकित्सालय निगेटिव बुली फलाफल आहिसिल 1932 सनर 7 डिसेम्बर ढकुआखाना जन्मग्रहण करिसिल कथा शिल्पीगढ़ हुमेन बरगोहाईर मृत्युत राज्यर बौद्धिक जगतत सृष्टि हैछे बृहत शून्य विशिष्ट साहित्यगढ़ मृत्युत मुख्यमंत्री हिमंत विश्व शर्मार शोक प्रकाश शंकरदेव कला क्षेत्र अना हल हुमेन बरगोहाईर नश्वरदेव दुघंटा कलक्षेत्र रखा हम नश्वरदेव और कलक्षेत्रते शेष श्रद्धा जानव मुख्यमंत्री कलक्षेत्र गुणमुग्ध इतिम्ये भरक्षित गुणमुग्ध जानव श्रद्धाजलि और श्रद्धाजलि जाना गुणमुग्ध अनुरागी कलक्षेत्र पिछड़ा विभिन्न प्रतिष्ठान शेष श्रद्धा जाना हम राज्य मर्यादार हम शेषकृत सन्ध्यार आगे आगे नवग्रह हम शेषकृत সন্ধিয়াৰ আগে আগে নৱগ্ৰহ শ্মশানত হ'ব শেষকৃত ইতিমধ্যে গুণমুগ্ধসকলে ভিৰ কৰিছে তেওঁৰ অনুৰাগীৰ ভাষ্য আমি আপোনালোকক শুনাব বিচাৰিছোঁ অসমৰ সমগ্ৰ ৰাজ্যবাসীৰ বাবে এটা দুখৰ দিন স্বীকাৰ কৰিবই লাগিব যে ইয়াৰ পিছত এক ডাঙৰ শূন্যতা আমি দেখিবলৈ পাম তেখেতৰ যি বলিষ্ঠ প্ৰেজেন্স অস্তিত্ব সমাজ জীৱনত সাহিত্যৰ জীৱনত ৰাজনীতিত আনকি স্বাস্থ্য সকলোতে যি এক বলিষ্ঠ তেওঁৰ উপস্থিতি সেই উপস্থিতিটো এটা সাংঘাতিক শূন্য হৈ থাকিব আৰু এটো শূন্যস্থান সেই শূন্যস্থান পূৰোৱাটো মইটো আৰু কোনোবাই পূৰাব পাৰিব বুলি মই নাভাবোঁ আৰু ইমান অধ্যয়নশীলতা খুব কম মানুহৰ আছে আৰু সেই অধ্যয়নবিলাক বহুতো এনেকুৱা আছে অধ্যয়ন কৰি নিজৰ মাজতে ৰাখি দিয়ে কিন্তু সেই অধ্যয়নৰ ফল তেওঁ অসমবাসীক মানে তেওঁ দি গৈছে তেওঁ নিজৰ মাজতে ৰখা নাই তেওঁ যি অধ্যয়ন পিপাসু মন তাৰে যিমান তেওঁ পঢ়া শুনা কৰিছে সকলোৰে ফল কিন্তু ৰাজ্যবাসীক দি গৈছে এনেকুৱা কোনো ইস্যু নেদেখিব যিটো ইস্যুত হুমেন বৰগোহাঁই কেতিয়াও তেওঁৰ লিখনিৰে প্ৰকাশ কৰা নাই সেইটো বাৰু তেওঁৰ যিটো কাম সেই কামটোৰে তেওঁ কৰিছে কিন্তু মোৰ কথাটো এনেকুৱা যে হুমেন বৰগোহাঁইৰ অন্তিম দিনটো এনেকুৱা হ'ব বুলি মই কেতিয়াও ভবা নাছিলোঁ আৰু কোভিড নিগেটিভ হোৱাৰ পিছত ঘৰত গ'ল ঘৰত যোৱাৰ পিছতো তেওঁ ধৰক যিধৰণে এটা হস্পিটেলৰ ফালৰ পৰাই হওক বা তেওঁৰ যিটো পৰিচৰ্যা পাব লাগিছিলে সেই বস্তুটোত কমি থাকি গ'ল আমি মানে আমি আমি তেওঁ চাগে নাজানো আমি যিমান ক্ষমা খুজিলেও তেওঁ চাগে ক্ষমা কৰিব নোৱাৰিব আমি যে এনেকৈ যে বিদায় দিব লগা হ'ল মানে ভাবিয়ে নাপাওঁ মানে কথাটো ভাবি পেলাই মোৰ মানে এতিয়া কষ্ট হয় আৰু চাওক আমাৰ গোটেই সমগ্ৰ সমাজখনৰ মোৰ বুলি নহয় বা আমাৰ অসমৰ পৰিয়ালৰ বুলি নহয় নিয়মীয়া বাৰ্তাৰ পৰিয়ালৰ অসমীয়া প্ৰতিদিনৰ পৰিয়ালৰ নহয় গোটেই অসমীয়া সমাজখনৰে তেওঁ অভিভাৱক তেওঁ কি কৰি থৈ গৈছে নহয় এইটো এতিয়া মূল্যায়ন হ'ব তেওঁ থাকোঁতে আমি আচলতে তেওঁক মূল্যায়ন কৰিব পৰা নাই আৰু হৈছে মূল্যায়ন কিন্তু এই সময়ত যিটো এই যিটো লছ এই লোকচানটো আপুনি কল্পনা কৰিব নোৱাৰে মানে হুমেন বৰগোহাঁই নোহোৱা হোৱাৰ খবৰটোৱে কেনেকৈ কি এটা পৰিৱেশ সৃষ্টি কৰিব আপুনি কল্পনা কৰিব নোৱাৰে তাৰমানে আমাক কোৱা মতে তেওঁ 90 বছৰলৈ অবিৰাম লিখিব মানে যিটো ৰুটিন আছিল যেনে নিয়মীয়া বাৰ্তাত লিখিছিল বা যি এখন কাগজত তেওঁ থাকিব থাকি তেওঁ লিখিব লেখাপৰা কৰি যাব 90ৰ পাছত তেওঁ জিৰণি লোৱাৰ কথা ভাবিব কিন্তু এনেকুৱা অদৃষ্টৰ পৰিয়াস যে তেওঁ ঠিক 90 বছৰত ভৰি দিয়াৰ পাছত
আৰু জিয়নি লবলৈ বা অবসৰ মানে বিনোদন কৰিবলৈ তেওঁৰ কাৰণে জীৱনত আৰু সময় নাথাকিব। গতিকে তেওঁ অসমৰ মস্তিষ্ক আছিলে, অসমৰ বৌদ্ধিক, অসমৰ সামাজিক, অসমৰ ৰাজনীতি, সেয়া তেওঁৰ মস্তিষ্ক আছিলে। অসমৰ এয়া এইটো মানে এটা শব্দত ব্যাখ্যা কৰাটো বৰ কঠিন হ'ব এই সময়ত, যে ছাৰৰ বিয়োগ আমি কি বুলি ব্যাখ্যা কৰিম। অপূৰণীয়, নিশ্চিতভাৱে অপূৰণীয় ক্ষতি, এয়া বৌদ্ধিকৰ নহয় অকল গোটেই সমাজ জীৱনৰ কাৰণে আমাৰ অপূৰণীয় ক্ষতি। এজন অসমীয়া, এজন অভিভাৱক হেৰালে আজি, আমি সকলোৱে এজন অভিভাৱক হেৰালো আজি। আৰু এয়া আছিলে অনুৰাগীসকলৰ ভাষ্য। সকলোৱে দুখ প্ৰকাশ কৰিছে হোমেন বৰগোহাঁইৰ মৃত্যুত, এনেদৰে দুখ প্ৰকাশ কৰিছে সকলোৱে। আৰু তেওঁ লিখি গৈছিল মৃত্যুৰ আগমুহূৰ্তলৈকে, তেওঁ লিখি গৈছিল মৃত্যুৰ সময়লৈকে জীৱনটো উদযাপন কৰিছিল তেওঁ। আৰু তেওঁৰ টোকা বহীৰ পৰা তেওঁ মৃত্যুৰ সন্দৰ্ভত লিখিছিল যে তেওঁৰ নিজৰো যথেষ্ট বয়স হৈছে, লিখিছিল যে মোৰ নিজৰো যথেষ্ট বয়স হৈছে, মৃত্যু খুব বেছি দূৰত নাই, মই বহুদিনৰ আগতে সংকল্প লৈ থৈছোঁ যে কৃত্ৰিমভাৱে মোক জীয়াই ৰাখিবলৈ মই কোনো চিকিৎসকক অনুমতি নিদিম আৰু মোৰ পুত্ৰ দুজনে যেন এই কথা মনত ৰাখে। মই এজন অতি সামান্য মানুহ আৰু মোৰ এই অন্তিম সংস্কাৰ হ'ব লাগিব অসামান্য মানুহ এলবাৰ্ট আইনষ্টাইনৰ নিচিনাকৈ। তেওঁ এনেদৰে লিখিছিলে মৃত্যুৰ সন্দৰ্ভতো। তেওঁ লিখি থৈ গৈছিলে যে তেওঁ কৃত্ৰিমভাৱে জীয়াই থাকিব নিবিচাৰে, জীৱনৰ অনিবাৰ্য পৰিণতি হ'ল মৃত্যু আৰু মৃত্যুক কোনেও জয় কৰিব নোৱাৰে, মৃত্যুক সুন্দৰভাৱে গ্ৰহণ কৰিব পৰাটোৱেই হৈছে জীৱনত শেষবাৰৰ কাৰণে কৰিব পৰা আটাইতকৈ সুন্দৰ কাম, এইবুলি তেওঁ মৃত্যুৰ সন্দৰ্ভত তেওঁ লিখি থৈ গৈছিল। বিশ্বৰ সাহিত্যৰ সৈতে অসমৰ পাঠকক চিনাকি কৰাই দিছিল তেওঁ, আৰু তেওঁৰ লিখনিত সমাজৰ প্ৰতিটো ক্ষেত্ৰত, সামাজিক দায়বদ্ধতাৰ প্ৰতিটো স্তৰৰ কথা তেওঁ লিখিছিলে আৰু সকলোৱে উপলব্ধি কৰিছিলে। জীৱনৰ বাবে প্ৰেৰণাদায়ক বহু গ্ৰন্থ তেওঁ লিখি থৈ গৈছে। জি এন আৰ চিৰ স্বাস্থ্য নামৰ এখন আলোচনীৰ সম্পাদক আছিল, সাহিত্য সভাৰ সভাপতি আছিল, একাডেমী বঁটাকে ধৰি বিভিন্ন বঁটা তেওঁ লাভ কৰিছিল আৰু মৃত্যুৰ আগমুহূৰ্তলৈকে তেওঁ লিখি গৈছিল। তেওঁ ACSত চাকৰি কৰিছিল, কিন্তু ACSৰ চাকৰি বাদ দি তেওঁ সাংবাদিক হ'বলৈ ওলাই আহিছিল। নীলাচল কাকতৰ জৰিয়তে তেওঁ প্ৰথম সাংবাদিকতা আৰম্ভ কৰিছিল। অসমবাণী, সূত্ৰধাৰ, কিশোৰ, আমাৰ অসম, নিয়মীয়া বাৰ্তা কাকতৰ মুখ্য সম্পাদক হিচাপে তেওঁ কৰ্মৰত আছিল। সাংবাদিকৰ উপৰিও গল্প, কবিতা, উপন্যাসেৰে সুখ্যাতি অৰ্জন কৰিছিল। তেওঁৰ আত্মজীৱনী অনুসন্ধান আত্মানুসন্ধান আত্মজীৱনী আছিল। মৎস্যগন্ধা উপন্যাস তেওঁ লিখিছিল আৰু বিখ্যাত উপন্যাস আছিল সুবালা। তেওঁৰ কেইবাখনো গ্ৰন্থ হৈছে নিসংগতা, জীৱনৰ পৰা আমি কি বিচাৰোঁ, বিচিত্ৰ অভিজ্ঞতা আৰু অনুভূতি, আশীৰ দশকৰ দস্তাবেজ, অস্তহীন প্ৰেৰণাৰ উৎস, মোৰ প্ৰিয় মানুহ চক্ৰেটিছ, কথা বতৰা, উচ্চাকাংক্ষা আদি বহুতো গ্ৰন্থ উপন্যাস তেওঁ লিখিছিল। দুখৰ খবৰটো যেতিয়া বিয়পি পৰিছিলে তেতিয়াই সকলো আচলতে মৰ্মাহত হৈ পৰিছিলে। কেৱল মাত্ৰ সাহিত্য জগতেই নহয়, প্ৰত্যেকগৰাকী অসমীয়াই আজি মৰ্মাহত। যিহেতু হোমেন বৰগোহাঁই ছাৰ কেৱল মাত্ৰ এগৰাকী সাহিত্যিক বা কথাশিল্পীয়ে নাছিল, এগৰাকী সাংবাদিকেই নাছিল, তেওঁ প্ৰতিটো শব্দত আচলতে বহু আচলতে অসমবাসীৰ সমগ্ৰ পৰিচয়টোৱে যেন প্ৰকাশিত হয়। এক প্ৰচণ্ড মানসিক শক্তিৰ গৰাকী আছিল হোমেন বৰগোহাঁই ছাৰ। আৰু আজি এইগৰাকী মহান ব্যক্তিক হেৰুৱাই সৰ্বত্ৰ কেৱল মাত্ৰ দুখৰ ছাঁ, সকলোৱে আজি মৰ্মাহত হৈ পৰিছে। মোৰ লগত আছে যোৰহাটৰে দুগৰাকী যুৱ সাহিত্যিক গুণমুগ্ধ আছে, মই তেখেতৰ ফলৰ পৰা জানিবলৈ চেষ্টা কৰিম। তুখেল জিলানী ডাঙৰীয়া আছে, খুব আপুনি ওচৰৰ পৰা তেখেতক লগ পাইছিলে, আপোনাক খুব ভাল পাইছিলে তেখেতে। এই মুহূৰ্তত যিহেতু আজি তেখেত আমাৰ মাজৰ পৰা নাই, এটা সাহিত্য জগতৰ, এটা সাহিত্য ভাষা জগতৰ এটা যুগৰ অৱসান হ'ল এই মুহূৰ্তত। হোমেন বৰগোহাঁই ছাৰৰ কথাটো যোৱা ছটা দশকত আমি অসমৰ বৌদ্ধিক ক্ষেত্ৰখনত অসম বিসম্বাদী ৰূপত তেখেতে যি ভূমিকা লৈ আহিছে আৰু সেইটো আমি সকলোৱে আজি অসমৰ মানুহ, প্ৰত্যেকজন অসমীয়া মানুহেই মৰ্মাহত হৈছে তেখেতৰ মৃত্যুত। আচলতে তেখেতে সাহিত্যৰ জৰিয়তে, সাহিত্য চৰ্চা, সাংবাদিকতাৰ জৰিয়তে অসমৰ বৌদ্ধিক ক্ষেত্ৰখনত যি প্ৰভাৱ পেলাই গ'ল, সেই প্ৰভাৱ আমি সকলোৱে স্বীকাৰ কৰিব লাগিব। তেখেতৰ তীব্ৰ মানসিক শক্তি, এইবিলাক তেখেতৰ গুণ আছিল। আৰু তেখেতে যিকোনো এটা সাহিত্যৰ বিষয় যেতিয়া লয়,
সেই বিষয়টো যেনেকুৱা ধৰণৰ নহওক সেইটো উপস্থাপন ৰীতি তেওঁ গদ্য শৈলী ইত্যাদি কথাৰে অতি সৰল ভাৱত যেনেকৈ তেওঁ গদ্য প্ৰকাশ কৰিব পাৰে আৰু সেই গদ্য ৰীতিয়ে অসমীয়া পাঠকক অসমৰ পাঠকক সদায় দিন মোহিত কৰি ৰাখিছে আৰু গোহাঁই ছাৰৰ তেখেতৰ যিটো অধ্যয়নশীলতা তেখেতে যিমানখিনি কিতাপ পত্ৰ পঢ়িছে আৰু সেই তাৰ সাৰমৰ্মবিলাক আমাৰ ভাষা সাহিত্যত যিদৰে উপস্থাপন কৰিছে সেয়াও আচলতে অসমীয়া পাঠকক দীৰ্ঘদিন ধৰি উদ্বুদ্ধ কৰি ৰাখিছে আৰু তেখেতৰ যি চিন্তা যি দৰ্শন তেখেতৰ আগত আচলতে কোনো মানুহেই কিবা এটা কথা একো ক'ব নোৱাৰে কাৰণ তেখেতৰ মাজত যিটো মানসিক শক্তি আৰু সেই শক্তিখিনিয়ে তেখেতে কথাবিলাক ইমান সুন্দৰভাৱে বিশ্লেষণ কৰে মনৰ চিন্তাখিনি ইমান সুন্দৰভাৱে স্পষ্টৰূপে সাহসেৰে প্ৰকাশ কৰিব পাৰে সেইবিলাক কথাৰ কাৰণে আচলতে আমি তেখেতক ভাল পাইছিলোঁ আৰু অসমীয়া সাহিত্য ভাষা সাংবাদিকতা সকলো ক্ষেত্ৰখনত তেখেতে কিমান সুন্দৰভাৱে প্ৰভাৱ পেলালে সমৃদ্ধ কৰিলে এইখিনি কথাই আচলতে আজি আমাক মনত অতি মৰ্মাহত কৰিছে মানসিকভাৱে আমাক এটা পীড়া দিছে মই আপোনাৰ ধন্যবাদ জনাইছোঁ মোৰ লগত আৰু এগৰাকী আছে ডক্টৰ মন্টু কুমাৰ বৰা মই আপোনাৰ ওচৰলৈ আহিছোঁ খুব ওচৰৰ পৰা আপুনি যেতিয়া গুৱাহাটী ইউনিভাৰ্চিটিত অধ্যয়নৰত হৈ আছিলে তেখেতক খুব ওচৰৰ পৰা লগ পাইছিলে বা তেখেতক আপুনি অন্তঃকৰণে ভাল পায় বুলি আমি জানো কেনেকুৱা আজি যিহেতু এইগৰাকী মহান সাহিত্যিকৰ স্থান আৰু কোনেও হয়তো পূৰাব নোৱাৰিব যিগৰাকী সাহিত্যিক এক কথাত ক'ব লাগিব যে প্ৰচুৰ জ্ঞানৰ এক এটা ভঁৰালৰ দৰে আছিলে আজি সেইগৰাকী মহান সাহিত্যিক আমাৰ মাজত নাই আজি পুৱাতে যিটো খবৰ পালোঁ এই খবৰটো সঁচাকৈ অসহনীয় হোমেন বৰগোহাঁই ছাৰ অসমীয়া সাহিত্যিক বুলি নহয় সাংবাদিক বুলি নহয় সমাজ জীৱনৰ এগৰাকী বলিষ্ঠ বিশ্লেষক তেখেতে বহু দিক নিৰ্দেশনা বিভিন্ন ক্ষেত্ৰত কৰিব পাৰিছিলে আৰু আটাইতকৈ মই অনুভৱ কৰোঁ যে অসমীয়া মানুহক হোমেন বৰগোহাঁই ছাৰে কিতাপ পঢ়িবলৈ শিকালে আৰু বিভিন্ন লেখকৰ বিভিন্ন ব্যক্তিৰ জীৱনৰ বিভিন্ন কথা আৰু বিভিন্ন বাহিৰৰ লেখকৰ বিভিন্ন প্ৰসংগ অসমীয়া সাহিত্যত উপস্থাপন কৰি অসমীয়া মানুহক তেওঁ অধ্যয়নৰ যি বিশাল পৰিসৰ সেই পৰিসৰৰ সৈতে চিনাকি কৰাই দিছে মুখ্য সচিব আৰু ডিজিপিৰ সংবাদমেল আৰু সংবাদমেলৰ আৰম্ভণিতে হোমেন বৰগোহাঁইলৈ শ্ৰদ্ধাঞ্জলি জনাই সংবাদমেল আৰম্ভ কৰে সংবাদমেলত ঘোষণা কৰে নতুন কোভিড বিধি পূৰ্বতকৈও কঠোৰ হ'ব নতুন কোভিড এছঅপি ঘোষণা কৰিছে আৰু 15 দিনলৈ চৰকাৰী বেচৰকাৰী সকলো কাৰ্যালয় বন্ধ ৰখাৰ কথা নিৰ্দেশ দিছে প্ৰতিদিনে 1 বজাত বন্ধ হ'ব সকলো দোকান পোহাৰ 15 দিনলৈ বন্ধ থাকিব সাপ্তাহিক বজাৰ হাট ৰেষ্টুৰাঁ ধাবা 1 বজালৈ আহাৰ যোগান ধৰিব পাৰিব আৰু 1 বজাৰ পিছত হোম ডেলিভাৰী কৰিব পাৰিব হোটেলসমূহে কল্ড ষ্টৰেজ ৱেৰ হাউচ 1 বজালৈ খোলা থাকিব আৰু কাইলৈ পুৱা 5 বজাৰ পৰা বলবৎ হ'ব নতুন কোভিড বিধি জৰুৰীকালীন সেৱাত নাথাকিব কোনো ধৰণৰ নিষেধাজ্ঞা সকলো ধৰ্মীয় অনুষ্ঠান 15 দিনৰ বাবে বন্ধ ৰখাৰ নিৰ্দেশ দিয়া হৈছে কোনো অঞ্চলতে আক্ৰান্তৰ হাৰ 5% হ'লে ঘোষণা হ'ব কণ্টেইনমেণ্ট জ'ন আৰু জিলা উপায়ুক্ত ঘোষণা কৰিব কণ্টেইনমেণ্ট জ'ন বিয়া সভা অনুষ্ঠানত 10 জন লোকৰ অনুমতি দিয়া হৈছে আৰু শেষকৃত অনুষ্ঠানত থাকিব পাৰিব কেৱল 10 জন লোক সকলো ৰাজহুৱা পৰিবহণত 30% আসনত যাত্ৰী কঢ়িয়াব পাৰিব অট'ৰিক্সা ই ৰিক্সা টেক্সি 2 জন যাত্ৰীৰ অনুমতি দিয়া হৈছে দুচকীয়া বাহনৰ পিছফালে কেৱল মহিলা শিশুকহে অনুমতি দিয়া হৈছে ব্যক্তিগত বাহনত যুগ্ম অযুগ্ম পদ্ধতি প্ৰযোজ্য হ'ব দিনৰ 2 বজাৰ পৰা পুৱা 5 বজালৈ বাহাল থাকিব সান্ধ্য আইন 2 বজাৰ পিছত বাহিৰলৈ ওলাব নোৱাৰিব কোনো লোক স্বাস্থ্যজনিত জৰুৰীকালীন অৱস্থাত যাব পাৰিব চিকিৎসালয়ত আৰু তাৰ বাহিৰে সকলো বন্ধ থাকিব বা কোনো বাহিৰলৈ ওলাব নোৱাৰিব সান্ধ্য আইনৰ সময়ছোৱাত কঠোৰ হ'ব আৰক্ষী প্ৰশাসন সান্ধ্য আইনৰ সময়ছোৱাত কঠোৰ হ'ব আৰক্ষী প্ৰশাসন নিয়ম উলংঘা কৰাসকলৰ বিৰুদ্ধে লোৱা হ'ব কঠোৰ ব্যৱস্থা কণ্টেইনমেণ্ট জ'নত অধিক কঠোৰ হ'ব আৰক্ষী প্ৰশাসন বেংকত 2 বজাৰ পিছত গ্ৰাহক থাকিব নোৱাৰিব কিন্তু বেংকৰ কৰ্মচাৰীয়ে 2 বজাৰ পিছতো থাকিব পাৰিব কাৰ্যালয়ত ডাকঘৰত বন্ধ হ'ব 2 বজাত নতুন কোভিড বিধি এছঅপি প্ৰকাশ কৰা হৈছে আৰু এইবাৰ কঠোৰ হৈছে পূৰ্বতকৈ কোভিড এছঅপি চহৰাঞ্চল আৰু নগৰ সমিতিৰ সীমাৰ পৰা 5 কিলোমিটাৰৰ ভিতৰত সকলো দিনৰ দোকান পোহাৰ 1 বজাত বন্ধ হ'ব এতিয়া কিছুমান খবৰ আহিছে যে দোকানখন বাহিৰৰ পৰা বন্ধ কিন্তু ভিতৰৰ পৰা অলপ গণ্ডগোলীয়া কাৰবাৰ চলে অৰ্থাৎ খুলি থয়
আৰু কোনোবা মানুহ ফোন কৰিলে তালে আহে এনেকুৱা ধৰণৰ প্ৰেক্টিচ পালে কিন্তু বৰ ছিৰিয়াছ একশ্যন হ'ব এইটো কেৱল ডি এম এক্ট ভায়লেশ্যনে নহ'ব এইটো তাতকৈ বেছি কথাটো গুৰুত্বপূৰ্ণ বুলি বিবেচিত হ'ব গ্ৰামীণ অঞ্চলত দোকান পোহাৰ 2 বজালৈকে খুলি থাকিব 6 বজাৰ পৰা পুৱা 5 বজালৈকে ৰাজহুৱা স্থানত ঘূৰা ফুৰা নিষেধ গ্ৰামীণ অঞ্চলত মই আমাৰ গাঁওৰক্ষী বাহিনীৰ লোকসকলক আপোনালোকৰ জৰিয়তে অনুৰোধ জনাম যিহেতু পুলিচৰ উপস্থিতি সকলো জেগাতে সম্ভৱ নহ'ব ৰাইজে নিজে দায়িত্বটো বুজি এইখিনি যাতে কৰে আৰু আমাৰ গাঁওৰক্ষী বাহিনীয়ে এই ক্ষেত্ৰত পহৰা দিয়াৰ ক্ষেত্ৰত অকণমান বেছি সচেতন হয় অফিচ কছাৰীৰ ক্ষেত্ৰত বিশেষকৈ ডি চি অফিচ এছ পি অফিচ এইবিলাক স্পেচিফাই কৰা হোৱা নাই এইবিলাক বিশেষকৈ উল্লেখ কৰা হোৱা নাই কিন্তু এইবিলাক অফিচ খোলা থাকিব বিশেষকৈ যিখিনি আমাৰ অফিচবিলাকত আৰু আৱশ্যকীয় ব্যক্তিসকলক ছিনিয়ৰ অফিচাৰে জ্যেষ্ঠ বিষয়াই মাতি পেলাই কামবোৰ কৰিব পাৰিব কণ্টেইনমেণ্ট জ'ন মানে কণ্টেইনমেণ্ট জ'ন ইয়াত মানুহে তামাচা যাতে নকৰে গুৱাহাটী চহৰত কণ্টেইনমেণ্ট জ'নত কিছুমান আমি ব্যগ্ৰতাৰে লক্ষ্য কৰিছোঁ যে কিছুমান ব্যক্তিয়ে কিছুমান গলিত অলপ ঘূৰা পকা ধেমালি ধুমুলা ইত্যাদিবোৰ কৰিব লাগিছিলে এই ক্ষেত্ৰত পুলিচ অতিকে কঠোৰ হ'ব কণ্টেইনমেণ্ট জ'নৰ ক্ষেত্ৰত অতিকে কঠোৰ হোৱা যাব আবেলি 2 বজাৰ পৰা 5 বজালৈ সকলো নাগৰিকৰ ৰাজহুৱা স্থানত চলা ফুৰা বন্ধ থাকিব আবেলি 2 বজাৰ পৰা পুৱা 5 বজালৈ এই ক্ষেত্ৰত মই স্পষ্টীকৰণ এটা কৰাই দিব বিচাৰিছোঁ যে কিছুমান ছিনিয়ৰ অফিচাৰ তেওঁলোকৰ পৰিয়াল লৈ পেলাই ছিনিয়ৰ অফিচাৰক কাৰ্ড দেখুৱাই পেলাই ঘূৰাৰ এটা প্ৰৱণতা আছে কিছুমান ব্যক্তিয়ে আনকি মাননীয় সংবাদ মাধ্যমৰ প্ৰেছৰ কাৰ্ড এখনো দেখুৱাই দিয়ে যদিও তেওঁ সংবাদ মাধ্যমৰ মানুহ নহয় তেনেকুৱা মানুহ আমি দেখা পাইছোঁ এইখিনিও আমি চাম প্ৰত্যেকটো বস্তু আমাৰ চকুত নাহিবও পাৰে কিন্তু এইবোৰ ক্ষেত্ৰত সংবাদ মাধ্যমৰ মাননীয় কৰ্মীসকলে আমাক দৃষ্টিগোচৰ কৰি দিলে আমি কৃতজ্ঞ হ'ম এই ৰেষ্ট্ৰিকশ্যনছখিনি আৰ্বান এৰিয়া আৰু ছেমি আৰ্বান এৰিয়া আৰু ছেমি আৰ্বান এৰিয়া মানে কি মিউনিচিপাল এৰিয়াৰ লিমিট যিটো আছে তাৰ পৰা 5 কিলোমিটাৰ দূৰলৈকে এইটো ৰেষ্ট্ৰিকশ্যন বহাল থাকিব গাঁৱৰ এলেকাত পুৰণা ৰেষ্ট্ৰিকশ্যন যিখিনি আছিলে আমি 4 তাৰিখে যিটো ঘোষণা কৰিছিলোঁ সেইটো মতে চলি থাকিব তাৰমানে গাঁৱৰ এলেকাত গ্ৰামীণ অঞ্চলত মানে ৰেষ্ট্ৰিকশ্যন হ'ব আপোনাৰ 6টা বজাৰ পৰা কাৰ্ফিউটো হ'ব আৰু 2টা বজালৈকে দোকান খোলা থাকিব টাউনত 1টা বজালৈকে দোকান খোলা থাকিব আৰু 2টাৰ পৰা কাৰ্ফিউ আৰম্ভ হ'ব এইটো স্পষ্টনে মই আৰু ইয়াৰ লগে লগে